আজি অলিম্পিকত ভাৰতৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিন হকীত কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব ভাৰতীয় দল গ্ৰেট ব্ৰিটেইনৰ বিৰুদ্ধে আজি প্ৰতিদ্বন্দ্বিতা কৰিব ভাৰতীয় হকী দলটোৱে মেচখনত জয়লাভ কৰিলেই ক্ৰমাগতভাৱে দ্বিতীয়বাৰলৈ অলিম্পিকৰ ফাইনেলত উপনীত হ'ব মেনিনটো ইতিমধ্যে গ্ৰুপ পৰ্যায়ৰ মেচত দৰ্শনীয় প্ৰদৰ্শন আগবঢ়ালে ভাৰতীয় হকী দলটোৱে টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিল ভাৰতীয় পুৰুষ হকী দলে ভাৰতীয় সময় অনুসৰি আজি দিনৰ ডেৰ বজাৰ পৰা আৰম্ভ হ'ব মেটছখন বক্সিঙৰ পঁয়সত্তৰ কেজি শাখাত কোৱাৰ্টাৰ ফাইনেলত খেলিব আজি অসম কন্যা লাভলীনা বৰগোহাঁই চীনৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে ছেমিত প্ৰৱেশৰ লক্ষ্যৰে আজি খেলিব লাভলীনা বৰগোহাঁই মেচখনত জয়লাভ কৰিলে পদক নিশ্চিত হ'ব বক্সাৰ লাভলিনা বৰগোহাঁইৰ এপিনে বেডমিণ্টনৰ ছেমি ফাইনেল খেলিব আজি তাৰকা চাটলাৰ লক্ষ্যছেনে বিশ্বৰ দ্বিতীয় স্থানৰ খেলুৱৈ ভিক্টৰ এক্সেল চেনৰ বিৰুদ্ধে খেলিব লক্ষ্যচেনে ছেমিত প্ৰৱেশৰ দ্বাৰা ইতিহাস ৰচিছে ইতিমধ্যে লক্ষ্যছেনে অলিম্পিকৰ ইতিহাসত বেডমিণ্টনৰ ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰা দেশৰ প্ৰথমগৰাকী পুৰুষ চাটলাৰ হৈছে লক্ষ্য সেন মোৰ খুবেই ভাল লাগিছে আৰু যাতে চাৰি তাৰিখৰ যি আগন্তুক খেল আহি আছে সেই খেলখনতো যাতে ভালকৈ প্ৰদৰ্শন কৰি জিকিব পাৰে সেইকাৰণে অসমবাসীৰ সকলো অসমবাসীৰ ওচৰতে মই অনুৰোধ কৰিছোঁ যাতে সকলোৱে উৎসাহ দিয়ে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে যি কি আমাৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাৰে আশা কৰিছোঁ মোৰ খুবেই ভাল লাগিছে লাভলীলা মানেই অসমৰ স্বাভিমান লাভলীনা মানে গৌৰৱ লাভলীনা মানেই অভিলেখ আৰু সকলোৰে আশা মোৰ এটাই কামনা এইবাৰ গ'ল ফৰ গ'ল লাভলীনা নমস্কাৰ মই আশ্চৰ্য বৰপাত্ৰ পেৰিছ অলিম্পিকত দ্বিতীয়বাৰৰ বাবে অৱতীৰ্ণ হোৱা লাভলীনা বৰগোহাঁইলৈ প্ৰথমতে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰথম খেলখনতেই এক সুন্দৰ আৰম্ভণি আমি আশা কৰিছোঁ তেওঁ গ'ল লৈ আমাৰ দেশলৈ সুনাম কঢ়িয়াই আনক আমাৰ অসমলৈ গঢ়ি আহক আমাৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেওঁলৈ গো ফৰ গ'ল্ড লাভলীনা ধন্যবাদ নমস্কাৰ মই দীক্ষু আমাৰ বাবে খুব সুখবৰ যে আমাৰ কন্যা আমাৰ অসমৰ সুসন্তান লাভলীনা দ্বিতীয়বাৰৰ বাবে অলিম্পিকত ভাগ লৈছে আৰু প্ৰথমখন খেলতে সুন্দৰ প্ৰদৰ্শনেৰে আমাক সকলোকে মনোৰঞ্জন দিছে উৎসাহ দিছে গতিকে আমি লাভলীনাৰ কাৰণে ইয়াৰ পৰাই শুভেচ্ছা জনাইছোঁ যাতে তেওঁ ভাৰতৰ কাৰণে সুনাম কঢ়িয়াই আনে আৰু অসমৰ হৈ তেখেতে সুনাম কঢ়িয়াই আনে আমি যাতে গৌৰৱ কৰিব পাৰোঁ আমাক সদায় গৌৰৱ কৰাই আহিছে লাভলীনাই এইবাৰো আমাক গৌৰৱ গৌৰৱান্বিত কৰিব বুলি আমি দৃঢ় বিশ্বাসী গতিকে আমাক এইবাৰ গ'ল্ড লাগিব লাভলীনা লাভলীনালৈ শুভেচ্ছা জনাইছোঁ যাতে তেওঁ গ'ল্ড পায় গ' ফৰ গ'ল্ড লাভলীনা নমস্কাৰ মই নীল আকাশ আমাৰ বাবে অতি সুখৰ খবৰ অসম কইনা ভাৰতৰ গৌৰৱ লভলীনা বৰগোহাঁই পেৰিছ অলিম্পিকত ইতিমধ্যেই এক সুন্দৰ আৰম্ভণি কৰিবলৈ সক্ষম হৈছে যোৱাবাৰ দৰে এইবাৰো তাই ভাৰতবৰ্ষক গৌৰৱান্বিত কৰি তোলক আমি তাকে প্ৰাৰ্থনা জনাইছোঁ উইচ ইউ এ ভেৰী বেষ্ট অফ লাক লভলীনা গ' ফৰ গ'ল্ড নমস্কাৰ মই কুসুম কৈলাশ পেৰিছ অলিম্পিকত দ্বিতীয়বাৰলৈ অৱতীৰ্ণ হোৱা অসম কন্যা লভলীনা বৰগোহাঁইলৈ বহু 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 আন্তৰিক শুভকামনা যাচিছোঁ আৰু আশা কৰিছোঁ যোৱাবাৰ অলিম্পিকৰ দৰেও এইবাৰ পেৰিছ অলিম্পিকত সুন্দৰ খেল প্ৰদৰ্শন কৰি টকিঅ' অলিম্পিকৰ সময়টো আমি তেওঁক উৎসাহ জনাবৰ কাৰণে গ' ফৰ গ্লৰি লাভলীনা শেষক এক অভিযান চলাইছোঁ ইতিমধ্যে লাভলীনা জিলিকি উঠিছে আমি এইবাৰ লাভলীনাক লৈ টেক লাইনটো সলনি কৰিছোঁ আমি কৈছোঁ যে গৰ গ'ল্ড লাভলীনা লাভলীনাই পেৰিছৰ পৰা সোণৰ পদক কঢ়িয়াই আনিব আমাৰ সকলোকে গৌৰাম্বিত কৰিব ভাৰতবৰ্ষৰ অসমৰ সৰু পথাৰৰ সকলো আনন্দিত হ'ব তাকে আশা কৰি আমাৰ সকলোৰে প্ৰত্যাশা পূৰণ কৰি লাভলীনাই আমাৰ বাবে সোণৰ মডেল লৈ আহিব গ' ফৰ গ'ল্ড লাভ